নমস্কাৰ, মোৰ ফাৰ্মৰ পৰা আন এটা ভিডিঅ'লৈ আপোনালোকক আগবঢ়াইছোঁ। আৰু মোৰ ফাৰ্মৰ ফাৰ্ষ্ট টাইম এজনী গাহৰি প্ৰেগনেণ্ট হৈ আছে। এজনী গাহৰি গাভিনী হৈ আছে আৰু এই মাৰ্চৰ 10-14 তাৰিখ ভিতৰত পোৱালি দিব। আৰু এই পোৱালি ৰাখিবৰ কাৰণে মই এতিয়া বৰ্তমান একোঠা বনাই আছোঁ কম খৰচতে, আৰু নিজে বনাই আছোঁ, বৰ্তমান কাম লগাই আছোঁ, বাঁহৰে বনাইছোঁ। এফালে পোৱালিৰ কাৰণে আপোনালোকৰ থাক ৰাখি দিম, পোৱালি সোমাই আহিব। আৰু মই তলটো পকা নকৰোঁ বুলি আহিছোঁ, মাটিত থলে পোৱালিৰ কাৰণে ভাল হ'ব, গৰমটো পাব, আৰু মাটিয়ে ৰাখিম তলটো, বাঁহৰে কৰিছোঁ। ছাইডতে এইটো তামোল গছৰ হেৰি আছে, তামোল গছৰ হেৰি মাৰি দিম এনেকৈ। আৰু বৰ্তমান বনাই আছোঁ, হোৱাকেনে কমপ্লিট হ'ব আৰু কমপ্লিট কৰিব লাগিব ফেব্ৰুৱাৰী মাহতে। তাৰপৰা পোৱালিবিলাক ইয়ালৈ আহিব আৰু মাক তাত থাকিব, কেনেকুৱা হ'ব নাজানো, নিজৰ আইডিয়াত বনাইছোঁ অকণমান। এইজনী আৰু তাকে ভিডিঅ'টো আপোনালোকক দেখাইছোঁ, কেনেকুৱা হৈছে জনাব। আৰু ভিডিঅ'টো আজিলৈ ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।